গুড মৰ্ণিং গাইজ, আজি এটা নিউ ভিডিঅ'লৈ আহিছোঁ আপোনালোকৰ ওচৰত। এতিয়া মৰ্ণিং 4 o'clock আৰু মই ওলাইছোঁ 35 কিলোমিটাৰ চাইকেল ৰাইডত, লগতে কাৰ্বি পাহাৰৰ এটা ধুনীয়া প্লেছো এক্সপ্ল'ৰ কৰিম। ভিডিঅ'টো শেষলৈকে আপোনালোকে থাকক আৰু এনজয় কৰক ৰাইড। একচুৱেলি গাইজ, মই ৰাতিপুৱা 3:30 উঠিলোঁ, বাট উঠি ফ্ৰেছ আপ হওঁতে, ৰেড প্ৰিপেয়াৰ কৰোঁতে মানে 4:00 বাজিল। চ' ৰাতি ভালকৈ টোপনিও অহা নাছিল, কাৰণ মই বহুত এক্সাইটেড আছিলোঁ মই কৰিব পাৰিম নে নাই। এতিয়াও ফুল্লি কনফিডেন্স হোৱা নাই মই, আৰু ইমান লং জাৰ্ণি চাইকেলত কৰা নাছিলোঁ আগে। চ' চাওঁ কিমান দূৰলৈকে যাব পাৰোঁ, আজি ভিডিঅ'টো কমপ্লিট কৰিব পাৰোঁ নে নাই। এইটো হ'ল হনুমান মন্দিৰ ৰবচন গাইজ, অলপ প্ৰাৰ্থনা কৰি লওঁ, কাৰণ মোক শক্তি লাগিব আৰু এনাৰ্জিটো লাগিব নিশ্চয়। মই 35 কিলোমিটাৰ ৰাণ কৰিব গৈ আছোঁ চাইকেলিঙত, দেন ত' ভগৱানক অলপ প্ৰে কৰিলোঁ মোক সফল কৰক মোৰ ৰাইডটো, আৰু লগতে ব্লগটোও সফল হ'ব যদি ৰাইডটো সফল। ত' গাইজ, ৰাইডটো পূৰ্ণ হ'বলৈ মই মোবাইলত উলিয়াই ল'লোঁ গানা.com আৰু কাণত ভৰাই ল'লোঁ এয়াৰফোন আৰু আৰম্ভ কৰিলোঁ ৰাইডটো উপভোগ কৰিবলৈ। আৰু কাৰণ অকলে আছোঁ ৰাইডত বৰ্তমান, আৰু আগলৈকে লগ পাম, লগৰ এজনো যাব, দাদা এজন। চ' তেতিয়ালৈকে মই অলপ গান শুনো, আপোনালোকেও দৃশ্য উপভোগ কৰক। ভালো লাগিছে, বিশেষকৈ গৈ আছোঁ, এতিয়া পোৱা নাই। এতিয়া আৰু প্ৰায় 9 কিলোমিটাৰমান হ'ল গৈ আছোঁ, দেখিছে পেডেল পুৰা স্পীডত ঘূৰাইছে। গাইজ, মই প্ৰায় 12 কিলোমিটাৰমান আহিলোঁ, আৰু এই জেগাখিনিকে হাৱাঘাট তিনালি বুলি কয়, আৰু ইয়াৰ দৃশ্যটো চাওক আপুনি। কেতিয়াবা হাৱাঘাট আহিলে আপুনি এইটো ছাইডে আহিব পাৰিব, ডিফুৰ পৰা আহিলে, আৰু নগাঁৱৰ পৰা আহিলে আৰু কেইবাটাও ৰাস্তা আছে, বাট ডিফু ছাইডৰ পৰা আহিলে আপুনি এইটো ৰাস্তাতে দিয়ে যাব লাগিব। এয়া দেখিছেনে, আপোনাৰ ৰাইট ছাইডত আছে, মোৰ ৰাইট ছাইডত আছে ডিফু, আৰু লেফ্ট ছাইডত আছে আপোনাৰ নগাঁও যাব পাৰি। ত' 12 কিলোমিটাৰ আহি খুবেই ভাগৰ লাগিল, ত' অলপ জিৰণি লওঁ, পানী অলপ খাওঁ। পানী মানে মই ORS অলপ মিলাই লৈ আনিছিলোঁ, কাৰণ বডিটো হাইড্ৰেট কৰি থ'ব লাগে। চাইকেলিং মোৰ এইবাৰ 34 কিলোমিটাৰ আপ ডাউন হ'ব, কাৰণ ইয়াৰ পৰা যাওঁতে জেগাডোখৰলৈকে 17 কিলোমিটাৰ, আকৌ আহোঁতে 17 কিলোমিটাৰ। ত' গাইজ, মোৰ তাত টাইমো কম আছে খুব, আৰু কাৰণ মই 6 বাজে আকৌ ৰিটাৰ্ণ ঘৰত আহি পাবই লাগিব, কাৰণ মোৰ ৱৰ্ক আছে, আকৌ ৱৰ্কত যাব লাগিব। চ' অলপ যাওঁ সোনকালে সোনকালে। Oh.
So guys, iman dur ahi palu, but logar janok na palu dekhe, to mu deri onto dekhe ta agote ahi palu. So, amar destination place tu ahi palu, mahok sao, ki ki ase ya. So guys, finally I'm destination at Ahipalo. It is still a destination. This is our place, no? Yeah, Mr. Kamala selfie lay up there. Yeah, carvage symbol. Kamala, what is this? No. Jambali Apang. Itu hal amar karbi itu anglongor ceng itu nok buli koy aro chong buli koy itu acha chong e amar komoldar pora all of information laisu aro lietong aro hole amar karbi paharor Karbi beer puro khobor ya dekhise ma bhal kare khabar try koro howa dekhise Belly to Ramas Lahar Police. Hope Maza Dushya. Oh, yate helmet aru cycle of all of Rasti. Moi lagi golu block shoot korat. Edu kiko kongla. Batali ये देख सर गाइस Karbi potik আৰু ইয়াক বাথালি বুলি কোৱা হয় মোৰ ইমান নলেজ নাই এবৰ বাট কমল দা আছে লগত তেখেতৰ পৰা হদি হদি মই জনা আছো ওসৰ দেখিছে মৰ্নিং টাইম খুব কম গাড়ি আৰু এনভাইৰনমেণ্টো বহুত ভাল আছে এইটো হ'ল মোৰ বসন্তী আমি ইয়াতে আহিছোঁ আমি মানে মই কমলদাই কমলদাৰ বসন্তী লৈ আহিছোঁ So guys, প্ৰায় 10 মিনিটমান ব্লগ শ্বুট কৰিলোঁ লগতে জিৰণিও ললোঁ অলপ তো আমি এতিয়া ওলাও ইয়াৰ পৰা কাৰণ মই 6 o'clock আগত ঘৰত গৈ পাব লাগে আৰু তাৰ পিছত ঘৰত গৈ আকৌ মোৰ কামত ৰিটার্ন হ'ব লাগে দেন তো গাইজ 10 মিনিটৰ ৰেষ্ট লৈ আকৌ আৰম্ভ হ'ল ৰাইড আৰু আমি নন ষ্টপ 17 কিলোমিটাৰ ইয়াৰ পৰা ঘৰলৈকে যাওঁতে প্ৰায় 17 কিলোমিটাৰ যাব লাগিব আৰু ইয়াত ৰখিব নোৱাৰিম কাৰণ টাইমো নাই ইমান গাইজ এতিয়া 5টা 10 বাজিলে আমি বেক হৈ আছোঁ
এতিয়া প্রায় 5:20 মান হৈছে আৰু প্ৰায় আধাদি দোকানবোৰ খোলা আৰম্ভ হলেই কাৰণ লকডাউনৰ যে পৰিস্থিতি প্ৰায় 11টা বজাত দোকান বন্ধ কৰিবলগা হয় তো মানুহে অলপ ফোনকালে খুলিবলগীয়া হৈছে So guys, finally more ghor loy ahi palo hi aru etia pray 6ta baji 5 minute pare hol so khub kom omoy ase tar majot moi fresh up hoy breakfast kori ako kamale ulabale I hope guys video to sai apnalukor nichoy bhal lagise aru jodi bhal lagise like share aru subscribe kori dibo logote comment section at comment kori janabo video to kene pare hoyse Tiger, say hi for my YouTube.